চৰ্মেজত আছোঁ নতুনকৈ এটা নতুন ভিডিঅ'ত, য'ত আপোনালোকক IOCLৰ নতুন ইকুইপমেণ্টৰ বিষয়ে কথা পাতিম 2020ৰ বাবে। IOCL মানে হ'ল ইণ্ডিয়ান অইল কৰ্পৰেশ্যন অফ লিমিটেড, চৰি কৰ্পৰেশ্যন লিমিটেড ৰিক্ৰুইটমেণ্টৰ পৰা আহিছে এই ৰিক্ৰুইটমেণ্ট, য'ত টোটেল পোষ্ট থাকিব 404টা। ইয়াত ট্ৰেড আৰু টেকনিকেল এপ্ৰেণ্টিছৰ বাবে পোষ্ট ওলাইছে বিভিন্ন ধৰণৰ, আৰু যোগ্যতা বিচাৰিছে 10, 12 আৰু ITI ডিপ্ল'মা থকা ল'ৰা ছোৱালীবিলাক। তো অনলাইন যোগে আবেদন কৰিব লাগিব। ফুল ইনফৰ্মেশ্যনটো চাবৰ বাবে আপোনালোকে নিজৰ মোবাইলত বা কম্পিউটাৰত আপোনালোকে যিকোনো ব্ৰাউজাৰত গৈ www.figubora.blogspot.com টাইপ কৰিলে মোৰ যিটো অফিচিয়েল ছাইট আহিব সেইটোত ভিজিট কৰিলে আপোনালোকে সকলোবোৰ ইনফৰ্মেশ্যন পাই যাব। তো প্ৰথম মই আপোনালোকৰ ইয়াৰ যিটো অফিচিয়েল ন'টিফিকেশ্যন সেইখন দেখুৱাই লৈছোঁ। যেতিয়া মোৰ ছাইটটো অ'পেন কৰিব তেতিয়া তলৰফালে স্ক্ৰল ডাউন কৰিলে একদম তলৰফালে যাব, তলৰফালে স্ক্ৰল ডাউন লাষ্টৰফালে যাব য'ত আছে ন'টিফিকেশ্যন বুলি লিখা। তো ন'টিফিকেশ্যনত ক্লিক কৰা, ক্লিক হিয়াৰ অপশ্যনত ক্লিক কৰিব। তো ক্লিক হিয়াৰ অপশ্যনত ক্লিক কৰাৰ লগে এটা নতুন PDF এটা অ'পেন হ'ব যাব আপোনালোকৰ মাজত। তো এইখন হৈছে অফিচিয়েল ন'টিফিকেশ্যন য'ত সকলোবিলাক ইনফৰ্মেশ্যন থাকিব এফালৰ পৰা। তো মই চিম্প্লিচিটিৰ বাবে আপোনালোকক জাষ্ট মোৰ অফিচিয়েল ছাইটটো দেখুৱাই দিছোঁ। তো এই ৰিকুইটমেণ্টটো আহিছে IOCLৰ পৰা, আগতে কৈছোঁৱে মই। তো ইয়াত থাকিব 404টা পোষ্ট য'ত ট্ৰেইন আৰু টেকনিচিয়ান এপ্ৰেণ্টিছৰ পোষ্ট হয়। তাত বিভিন্ন ধৰণৰ পোষ্ট আছে য'ত ইণ্ডিয়ান অইলৰ হয়। তো ইয়াৰ অৰ্গেনাইজেশ্যনটোৰ নাম হ'ব, অৰ্থাৎ কোনে এই এক্সামটো বা কোনে এই ৰিকুইটমেণ্টটো পাতিছে। তো এইটো ৰিকুইটমেণ্ট আহিছে অইল ইণ্ডিয়া কৰ্পৰেশ্যন লিমিটেড অৰ্থাৎ IOCLৰ পৰা। পোষ্ট নেম আছে ইয়াত ট্ৰেইন এপ্ৰেণ্টিছ আৰু টেকনিচিয়ান এপ্ৰেণ্টিছ দুটা পোষ্ট আছে। টোটেল ভেকেঞ্চি থাকিব 404টা। অনলাইন মোড এপ্লিকেশ্যন প্ৰচেছটো হ'ব অনলাইন মোড, য'ত আপোনালোকে মোবাইল বা কম্পিউটাৰৰ সহায়ত আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব। তো কোনবিলাক ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব, তো এইটো অল ইণ্ডিয়া ৰিক্ৰুইটমেণ্ট হয়। তো অসম বুলি কথা নাই, কোনো ষ্টেট কথা নাই, ইণ্ডিয়াৰ হ'লে হ'ল। তো ইণ্ডিয়াৰ সকলোবিলাক ষ্টেটৰ বা চিম্পলি অসমৰ সকলোৱে পাৰিব আবেদন কৰিবৰ বাবে। বয়সৰ কথা পাতিব আমি, ইয়াত মিনিমাম এজ বিচাৰিছে আপোনালোকৰ 18 বছৰ। তো 18 বছৰ যিবিলাক ল'ৰা ছোৱালী কমপ্লিট হৈছে তেওঁলোকে আবেদন কৰিব পাৰিব এই ৰিক্ৰুইটমেণ্টত। লগতে মেক্সিমাম এজ থাকিব লাগিব 24 বছৰ। তো যদিহে আপোনালোকে 24 বছৰ পাৰ হৈছে তেতিয়াহ'লে আবেদন কৰিব নোৱাৰে সেইসকল ল'ৰা ছোৱালীয়ে নাপাৰে যিখিনি নেকি জেনেৰেল কেণ্ডিডেট। তো ইয়াত এজ ৰিলেকশ্যন দিয়া আছে গভৰ্ণমেণ্টৰ ৰুলৰ আণ্ডাৰত। তো OBC কেণ্ডিডেটৰ বাবে 3 বছৰ, অৰ্থাৎ তেওঁলোকে 27 বছৰ বয়সলৈকে তেওঁলোকে আবেদন কৰিব পাৰিব। লগতে SC ST বাবে থাকিব 5 বছৰ, য'ত তেওঁলোকে 29 বছৰলৈকে আবেদন কৰিব পাৰিব। নেক্সট আপোনালোকে যদি চাব বিচাৰে DDA ৰিক্ৰুইটমেণ্টৰ বিষয়ে, তো 629টা পোষ্টৰ বিষয়ে আপোনালোকে ক্লিক হিয়াৰত গৈ তো চাব পাৰিব। লগতে কৈ দিছোঁ কোৱালিফিকেশ্যন। তো অলৰেডি মই কোৱালিফিকেশ্যন কথা মেনশ্যন কৰিছোঁ, যিখিনি নেকি 10, 12 আৰু ITI ডিপ্ল'মা থকা ল'ৰা ছোৱালী আছে তেওঁলোকে আবেদন কৰিব পাৰিব এই ৰিক্ৰুইটমেণ্টত। তো যিকোনো ৰিকগনাইজ বোৰ্ড বা ইনষ্টিটিউটৰ পৰা যদি তেওঁলোকে এই ডিপ্ল'মা বা এই কোৱালিফিকেশ্যন যদি আছে তেতিয়াহ'লে তেওঁলোকে আবেদন কৰিব পাৰিব। তো ফাৰ্ডাৰ মোৰ ইনফৰ্মেশ্যনৰ বাবে আপোনালোকে অফিচিয়েল ছাইট, যিটো অফিচিয়েল ন'টিফিকেশ্যন, তেওঁলোকে ভিজিট কৰিব পাৰে। কেনেকৈ আবেদন কৰিব, তো তলৰ লিংক আছে, ডেছক্ৰিপশ্যন বক্সটো লিংক থাকিব। তো তাতে ক্লিক কৰিলে আপোনালোকে যিটো অফিচিয়েল ছাইট পাব, অফিচিয়েল ৱেবছাইটত ভিজিট কৰিব। তাতে অনলাইন এপ্লাই লিংক আছে, তাতে আপোনালোকে চিম্পলি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যনৰ পিছত ফৰ্ম ফিল আপ আৰু যিখিনি নেকি ৰিকুইটমেণ্ট ডিটেইলছ, যেনে ধৰক ফটোগ্ৰাফ, ছিগনেচাৰ, পাৰ্চনেল, এডুকেশ্যনেল বা যিমানখিনি ডিটেইলছ আপোনালোকে ফিল আপ কৰিব লাগে, সেইখিনি দিয়াৰ পিছত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হ'ব। আফটাৰ ছাকচেছফুলি কমপ্লিটেশ্যন অফ ইয়াৰ এপ্লিকেশ্যন, তেতিয়া আপোনালোকৰ এপ্লিকেশ্যন ছাবমিট হৈ যাব আৰু আপোনালোকৰ এডমিট কাৰ্ড অহালৈকে আপোনালোকে মোৰ চেনেলৰ লগত আপডেট থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগতে ইয়াৰ ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে কথা পাতোঁ। ইতিমধ্যে আৰম্ভ হৈ গৈছে, 21 মাৰ্চ 2020ৰ পৰা ইয়াৰ অনলাইন যোগে আবেদন কৰাৰ লিংক ইতিমধ্যে এক্টিভেট হৈ আছে। বৰ্তমান লাষ্ট ডেট থাকিব 10 এপ্ৰিল। তো অতি সোনকালে আপোনালোকে আবেদন কৰক যিমান পালে, আজি যদি গম পাইছে শীঘ্ৰে আবেদন কৰক, 10 এপ্ৰিল হৈছে লাষ্ট ডেট। ইয়াত ইম্পৰ্টেণ্ট লিংক কিছুমান আছে, এপ্লাই লিংকত আপোনালোকে ক্লিক কৰিব, ডাইৰেক্টলি অফিচিয়েল ছাইটত ৱেবছাইটত ভিজিট কৰিব, ন'টিফিকেশ্যনটো চাবৰ বাবে আপোনালোকে ক্লিক হিয়াৰত গৈ ডাউনলোড কৰি ল'ব। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু আপডেট থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।